বিজেপি নবনিযুক্ত রাজ্যিক সভাপতি ভবেশ কলিতাক কলিয়াবৰ মহকুমাৰ সংখ্যালঘু বৰ্ডৰ সভাপতি ইমৰান হোসেনৰ শুভেচ্ছা। সকলো জল্পনা কল্পনার অন্ত পেলায় বিজেপির রাজ্যিক সভাপতির নাম ঘোষণা করা হল। জেপি নাড্ডাই ঘোষণা করলে বিজেপির রাজ্যিক সভাপতির নাম। বিজেপির রাষ্ট্রীয় সভাপতি জেপি নাড্ডাই ঘোষণা করলে বিজেপির রাজ্যিক সভাপতি হিসাবে ভবেশ কলিতার নাম। বর্তমান সময়ত বিজেপির বিভিন্ন কর্মকর্তায় বিজেপির রাজ্যিক সভাপতি ভবেশ কলিতাক শুভেচ্ছা দিয়া পরিলক্ষিত হয়েছে। চামগুৰি সমষ্টিৰ কলিয়াবৰ সংখ্যালঘু বোর্ডৰ সভাপতি হিসাবে ইমৰান হোসেনে ভবেশ কলিতাক শুভেচ্ছা জানায়। সংখ্যালঘু বোর্ডৰ সভাপতি ইমৰান হোসেনে নবনিযুক্ত বিজেপির রাজ্যিক সভাপতিক জানালে শুভেচ্ছা। অনাগত দিনত তেখেতৰ শক্তিশালী নেতৃত্বত অসমত বিজেপিৰ ৰাজনৈতিক ব্যতি অধিক শক্তিশালী হ'ব বুলি সংখ্যালঘু বোর্ডৰ সভাপতি ইমৰান হোসেনে আশা ব্যক্ত কৰে। এই মুহূৰ্তত ইমৰান হোসেনে কিছু মন্তব্য আপোনালোকলৈ আগবঢ়াইছোঁ। প্ৰথমে মই চামগুৰি লাইভক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই চেনেলৰ জৰিয়তে আজি মই কলিয়াবৰ মহকুমা সংখ্যালঘু উন্নয়ন বোর্ডৰ অধ্যক্ষ হিচাপে বোর্ডৰ তৰফৰ পৰা মাননীয় ৰাজ্যিক নবনিযুক্ত ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্যিক সভাপতি শ্ৰীযুত ভৱেশ কলিতা দেৱলৈ শ্ৰদ্ধা ও অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আশা ৰাখিছোঁ অনাগত দিনত ভাৰতীয় জনতা পাৰ্টিৰ বেটি তেখেতৰ সবল নেতৃত্বত আৰু অধিক সুদৃঢ় হ'ব। কামনা কৰিছোঁ আৰু তেখেতলৈ বিনম্ৰ নিবেদন জনাইছোঁ, তেখেতৰ বলিষ্ঠ নেতৃত্বই যাতে ভৱিষ্যত দিনত ভাৰতীয় জনতা পাৰ্টিত সকলো জাতি জনগোষ্ঠীৰ সমন্বয়ৰ ভেটি সুদৃঢ় হয়। ধন্যবাদ। জয় অসম, ভাৰত মাতা কি জয়। কালপ্ৰাত সহায় ৰক্তদান অসম নামৰ স্বেচ্ছাসেৱী সংগঠনৰ বিনামূলীয়া ভেকচিন প্ৰদান কেন্দ্ৰত ভেকচিনৰ নাটনি। ভেকচিন নোলোৱাকৈ ঘূৰি যাবলগীয়া হয় শতাধিক লোক। চামগুৰি সমষ্টি অন্তৰ্গত হালপ্ৰা মুক্ত বিদ্যালয়ত সহায় ৰক্তদান অসমৰ ব্যৱস্থাপনাত জিলা স্বাস্থ্য সংস্থাৰ উদ্যোগত বিনামূলীয়াকৈ কোভিড-19ৰ ভেকচিন প্ৰদান কৰা হয়। মুঠ 250 জন মানুহক ভেকচিন প্ৰদান কৰা হয়, কিন্তু পুৱা 7 বজাৰ পৰা দেখা যায় ভেকচিন ল'বলৈ অহা মানুহৰ দীঘলীয়া শাৰী। প্ৰতিদিনেই ভেকচিনৰ কৃত্ৰিম নাটনি হোৱা দেখা যায়। যদি মানুহ পাছত উপস্থিত হয় ভেকচিন 3 সহে পায়। ৰাইজৰ উপস্থিতি অনুপাতে ক'তো নাথাকে ভেকচিন। আজিও দেখা গ'ল হালপ্ৰা মুক্ত বিদ্যালয়ত একে দৃশ্য, প্ৰায় 100ৰো অধিক মানুহ ভেকচিন নোলোৱাকৈ উভতি যাবলগীয়া হয়। ভেকচিনৰ নাটনি সম্পৰ্কে সহায় ৰক্তদান অসম নামৰ স্বেচ্ছাসেৱী সংগঠনটোৰ এজনৰ কিছু মন্তব্য আপোনালোকলৈ আগবঢ়াইছোঁ। আজি আপোনাৰ 250টা হৈছে আৰু চালপাৰা বজাৰস্থিত পূব চালপাৰা বালিকা মুক্ত বিদ্যালয় আজি আমাৰ সহায় ৰক্তদান অসমৰ যোনটো আমাৰ ব্লাড ডনেশ্যন এন জি অ' তাৰ উদ্যোগত আজি ইয়াত আমি ভেকচিনৰ আয়োজন কৰিছোঁ আৰু জিলা প্ৰশাসনৰ সহযোগত ডিষ্ট্ৰিক্ট হেল্থ ছ'চাইটিৰ সহযোগত আমি এই কাৰ্যসূচী ইয়াতে ৰাখিছোঁ। হয়, ৰাইজৰ সহযোগী আটাইতকৈ বেছি আছিলে। আমি ইমান ভবা নাছিলোঁ যে আমি অকণমান চিন্তাটো পৰিছিল যে ৰাইজ আহেন নাই। আমি যিহেতু জানো যে সংখ্যালঘু মানুহত আমাৰ এৱাৰনেছটো কম, যে মানুহ পিছপৰি থাকে নেকি, কিন্তু নহয়, তেনেকুৱা হোৱা নাই। গোটেই ৰাইজ একদম পূৰা আহিছে। আপুনি 250টা ভেকচিন ইয়াতে 1000 মানুহ আহি ৰখি আছে। তো তাৰ ভিতৰত আমি মেনেজ কৰিছোঁ আৰু আগন্তুক দিনত আমি ইয়াতকৈ বেছি প্ৰগ্ৰাম কৰিবলৈ চেষ্টা কৰিম। হয়, অনাগত দিনত আমি খুব সোনকালে আমি ভাবিছোঁ যে অলৰেডি আমি ADC ছাৰক জনাইছোঁ যে ইয়াতে আৰু কেম্প হ'ব লাগে আৰু তেওঁলোকেও আমাক সহায় জনাইছে আৰু নিশ্চয় আমি 2 দিনত আমি আৰু কাৰ্যসূচী ইয়াতে চলাম। নাই, এইটো একদম ভুৱা কথা। আপুনি যিসকল ইয়াত হয় যে ৰাতিপুৱা 4টা বজাতো মানুহ আহি লাইনত ৰখিছে আৰু আমি সেইসকলক প্ৰথমতে দিছোঁ, 1 নম্বৰ যোন আছে আমি তেনেকৈয়ে দিছোঁ, কিন্তু পিছত লাষ্ট টাইমত যিহেতু আমি লক কৰি থকা নাই যে মানুহ আহিছে, যিকেইটা আমাৰ কুপন আছে তাৰপিছত আমি যাবলৈ দিছোঁ। হয়তো আমি এণ্ট্ৰিও ৰাখিছোঁ যে অনাগত দিনত সেইসকলক আমি প্ৰথমত দিয়াব চেষ্টা কৰিম। মোৰ গুড নেমটো নৌমান ইছলাম, মোৰ ঘৰ আমনপতি আৰু এইখন মোৰ নিজৰ গাঁও, ইয়াতে মোৰ জন্ম। ঠিক আছে, থেংক ইউ।